ও পঠাম আৰু ইয়াতো অলপ খাই যাব ঘৰতে বনাবলৈ পিছে মই কি কি লৈছো চাওঁ আহক ইলাইচি তিনিটাৰে গুটি উলিয়াই লৈছোঁ ইলাইচি গোটেইটো নিদো কিন্তু গুটি কেইটাহে দিম তাৰপিছতে দিম খিচমিচ চাৰিটা কাজু তেজপাত আলমণ্ড আৰু আপোনালোকে গুড় যিমান দিওঁ বুলি ক'লে পাৰে ৰৰ সলনি আপোনালোকে চেনিও দিব পাৰে যিমান লাগে মিঠা যোনে যিমান খাই পিছে চাউলখিনি মই দুঘণ্টা তিয়াই ৰাখিছিলো তেতিয়া সিজোতে বেছি দেৰি নালাগে আৰু লগতে ঘি গাখীৰ লৈ লৈছো সেয়াই অকণমান পেনখন গৰম কৰিয়ে মই এয়া ঘি দি দিছোঁ ঘি বদলি আপোনালোকে ৰিফাইন তেলো দিব পাৰে মই পিছে ঘিতে বনাইছোঁ গোটেইখিনি ঘিখিনি গলিবলৈ আৰম্ভ কৰোঁতে মই দি দিম তেজপাত আৰু ইলাচী ইলাচীটো পিছে আপোনালোকে খুন্দিও দিব পাৰে খুন্দি দিলে আৰু ধুনীয়া গোন্ধ আহে তাৰপিছতে মই দি দিছোঁ এয়া কাজু আৰু আলমণ্ডখিনি গেছটো পিছে একেবাৰে ল' ফ্লেমতে দিছোঁ মই আপোনালোকে অকণমান বঢ়াই ল'বও পাৰে কিন্তু মিডিয়ামতকৈ বেছি নকৰিব এতিয়া দি দিছোঁ টুকি ৰখা চাউলখিনি চাউল পিছে মই এপোৱামানহে লৈছোঁ বেছি লোৱা নাই সিহঁতে আপোনালোকক আৰু এটা কথা কওঁ অকল গাখীৰ দি বনাওঁ বুলিও কোনো কথা নাই পানী দিও বনাব পাৰে কিন্তু মই গাখীৰ দিয়ে বনাইছোঁ এইবাৰ আগতে পিছে মাজে মাজে পানী দিও বনাওঁ গাখীৰ দিও বনাওঁ চাউলখিনি অলপ দেৰি লৰাই লৈছোঁ এতিয়া দি দিম মই গুৰখিনি যিখিনি যিমানখিনি লৈছিলোঁ সিমানখিনি দি দিছোঁ এতিয়া গুৰখিনি অলপ অলপ নগলালৈকে মই এনেকেই লৰাই থাকিম একদম ল' ফ্লেমতে লৰাম বেছি আপোনালোকে গেছটো নিদিব নহ'লে তলত লাগি ধৰিব পুৰখিনি আধা গলি যোৱাৰ পিছতে ঢাকনখন দি দিব অকণমান দেৰি ভাপত সিজিব দিম প্ৰায় পাঁচ মিনিটমান কাৰণ গুৰখিনি গলোঁতেও ইমান দেৰি নালাগে কোৰখিনি যিহেতু গলিলেই এইবাৰ ইয়াত দি দিম অকণমান পানী গৰম পানী ব্যৱহাৰ কৰা নাই মই ঠাণ্ডা পানীয়ে দিছোঁ প্ৰথমে পানীতে অলপ দেৰি এনেকৈ সিজাই ল'ম কাৰণ সিজোঁতেতো বেছি দেৰি নালাগে বাৰু অকণমান পানীটো শুকোৱাৰ পিছতে মই এবাৰ দি দিছোঁ গাখীৰ গাখীৰ পিছে গোটেই গ্লাছ লগে লগে নিদিওঁ কমকৈয়ে দিছোঁ আধা গ্লাছমান মই দিছোঁ পাঁচ মিনিটমান অকণমান দেৰি মই লৰাই তাৰপিছতে দি দিম ঢাকনখন দহ মিনিটমান ল' ফ্লেমত সিজিবলৈ দি তাৰপিছতে এয়া ঢাকন আঁতৰাই দিছোঁ আৰু দেখিছেনে অলপ আধা সিজা নিচিনা হৈছে আধা মানে প্ৰায় পূৰাই সিজিলে সেয়া মই অকণমান লৰাই মেলি দিছোঁ এইখিনি গোটেইখিনি মিক্স কৰি দিছোঁ আৰু এইবাৰ মই বাকী ৰাখি থোৱা গাখীৰখিনি দি দিছোঁ সিজিবলৈ থকাখিনি যাতে সিজি যায় ধুনীয়াকৈ এনেও বাৰু বেছি দেৰি নালাগে সিজোঁতে কাৰণ দুঘণ্টা মই তিয়াই ৰাখিছিলোঁ এইবাৰ পাঁচ মিনিটমান ঢাকনত ৰাখিম আৰু তাৰপিছতে এয়া ৰেডিয়ে হৈ গ'ল আপোনালোকে এইটো জোখতো খাব পাৰে কিন্তু মই ইয়াতকৈ অকণমান বেছি টান কৰি দিছোঁ কাৰণ আমি এনেকেই খাই ভাল পাওঁ এয়া ছাৰ্ভ কৰি দিলেও ৰেডি হৈ গ'ল খাবলৈ যে খুব ভাল হৈছিলে আপোনালোকে যদি বনাই পোৱা নাই তেতিয়াহ'লে আপোনালোকে বনাই ঘৰত ট্ৰাই কৰি চাবচোন আৰু মোক জনাব কেনেকুৱা হৈছিলে আপোনালোকৰ ৰেচিপিটো কেনেকুৱা লাগিলে জনাব আৰু যদি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নেপাহৰিব আপোনালোকে আকৌ লগ পাম এটা নতুন ৰেচিপিৰ লগত তেতিয়ালৈকে বাবাই